তো হ্যালো গাইস, তো আজি মই পুৱা পুৱাই উঠি গুৰুক যিদৰে গুৰু এটা বিহু অনুষ্ঠান বুলি ক'ব লাগিব বা বিহু পৰিৱেশ, গতিকে ঘৰৰ পৰা গুৰুকেইটা ওলাই দিলোঁ মনত লাগিলে আৰু এয়া নিয়ম নীতি মানি ল'ব লাগে। এয়া বাকী দুডাল দাঙি লৈ অহা হয়, সেই দুডাল মানে পঢ়াই দিয়া হয়, পঢ়াই দিয়া হয় আৰু লগতে এই মালা আৰু এই এই বাঁহৰ এই এই কাঠটো লৈ আহিব হয়। তো বিহুৰ উপলক্ষে আপোনালোকক সকলোকে শুভেচ্ছা জনালোঁ। থেংক ইউ।